মৰমৰ বন্ধুসকল, কম্পোজিট নিউমেৰিকেল ইন্টিগ্ৰেশ্যনৰ স্পোকেন টিউটৰিয়েলটোলৈ স্বাগতম। এই টিউটৰিয়েলটোৰ শেষত আপুনি শিকিব বিভিন্ন কম্পোজিট নিউমেৰিকেল ইন্টিগ্ৰেশ্যন এলগৰিথমছৰ বাবে সাইলেব কোড বনাবলৈ। ইন্টিগ্ৰেলক সমান ইন্টাৰভেলছত ভগাবলৈ, প্ৰতিটো ইন্টাৰভেলত এলগৰিথমটো প্ৰয়োগ কৰিবলৈ আৰু ইন্টিগ্ৰেলৰ কম্পোজিট ভেলু গণনা কৰিবলৈ। এই টিউটৰিয়েলটো ৰেকৰ্ড কৰিবলৈ মই ব্যৱহাৰ কৰিছো উবুন্টু 12.04 অপাৰেটিং সিস্টেম, সাইলেব 5.3.3 ভাৰ্চনৰ সৈতে। এই টিউটৰিয়েলটো অভ্যাস কৰাৰ আগতে শিকাৰু এজনৰ মৌলিক জ্ঞান থাকিব লাগিব সাইলেব আৰু সাংখ্যিক পদ্ধতি ব্যৱহাৰ কৰি ইন্টিগ্ৰেশ্যন। সাইলেবৰ বাবে অনুগ্ৰহ কৰি স্পোকেন টিউটৰিয়েলৰ ৱেবছাইটত উপলব্ধ প্ৰাসংগিক টিউটৰিয়েলছ চাওক। নিউমেৰিকেল ইন্টিগ্ৰেশ্যন হৈছে ইন্টিগ্ৰেল এটাৰ নিউমেৰিকেল ভেলু কেনেকৈ পাব পাৰি তাৰ অধ্যয়ন। ই ব্যৱহৃত হয় যেতিয়া সঠিক গাণিতিক ইন্টিগ্ৰেশ্যন উপলব্ধ নহয়। ই ইন্টিগ্ৰেণ্ডৰ মানসমূহৰ পৰা মোটামুটি নিৰ্দিষ্ট ইন্টিগ্ৰেল এটা লয়। আহক যৌগিক ট্ৰেপিজয়েডেল নিয়ম চাওঁ। এই নিয়মটো হৈছে ট্ৰেপিজয়েডেল নিয়মৰ প্ৰসাৰণ। আমি ইন্টাৰভেল a, b ক n সমান ইন্টাৰভেলছলৈ ভগাও। পাছত h সমান b বিয়োগ a হৰণ n হৈছে ইন্টাৰভেলছৰ কমন দৈৰ্ঘ্য। পাছত যৌগিক ট্ৰেপিজয়েডেল নিয়ম এনেদৰে দিয়া হৈছে a to b ইন্টাৰভেলত f of x ফাংচনৰ ইন্টিগ্ৰেলটো মোটামুটিভাৱে সমান হয় h পূৰণ x0 to xn ফাংচনৰ মানসমূহৰ যোগফলৰ সৈতে। আহক যৌগিক ট্ৰেপিজয়েডেল নিয়ম ব্যৱহাৰ কৰি উদাহৰণ এটা সমাধান কৰো। ধৰক ইন্টাৰভেলছৰ সংখ্যা n সমান 10। আহক যৌগিক ট্ৰেপিজয়েডেল নিয়মৰ কোডক সাইলেব এডিটৰত চাওঁ। আমি প্ৰথমে ফাংচনটো f(a)(b)(n) পাৰামিটাৰছৰে সূচিত কৰিম। f এ আমি সমাধান কৰিব লগা ফাংচনটো বুজায়। a হৈছে ইন্টিগ্ৰেলৰ নিম্ন সীমা, b হৈছে ইন্টিগ্ৰেলৰ উচ্চ সীমা আৰু n হৈছে ইন্টাৰভেলছৰ সংখ্যা। লিন স্পেচ ফাংচন 0 আৰু 1ৰ মাজত 10টা সমান ইন্টাৰভেলছ বনাবলৈ ব্যৱহৃত হয়। আমি ইন্টিগ্ৰেলৰ মানটো পালো আৰু ইয়াক I1ত জমা ৰাখিছো। সাইলেব এডিটৰত এক্সিকিউটত ক্লিক কৰক আৰু চেভ এণ্ড এক্সিকিউট কোড বাছক। উদাহৰণৰ ফাংচনটো সূচিত কৰক লিখি DEFF খোলা পেৰেণ্ঠেছিছ খোলা একক ঊৰ্ধ্বকমা খোলা বৰবন্ধনী y বন্ধ বৰবন্ধনী সমান f of x বন্ধ ঊৰ্ধ্বকমা কমা খোলা ঊৰ্ধ্বকমা y সমান 1 by খোলা পেৰেণ্ঠেছিছ 2 এষ্টেৰিক্স x যোগ 1 বন্ধ পেৰেণ্ঠেছিছ বন্ধ ঊৰ্ধ্বকমা বন্ধ পেৰেণ্ঠেছিছ। এণ্টাৰ টিপক। লিখক ট্ৰেপ আণ্ডাৰস্কোৰ কম্পোজিট খোলা পেৰেণ্ঠেছিছ f, 0, 1, 10 বন্ধ পেৰেণ্ঠেছিছ। এণ্টাৰ টিপক। উত্তৰটো কনসোলত দৰ্শিত হৈছে। পাছত আমি চাম কম্পোজিট চিম্পসনছ ৰুল। এই নিয়মত আমি বিশ্লেষণ কৰিম ইন্টাৰভেল a, b ক n ডাঙৰ 1তকৈ সমান দৈৰ্ঘ্যৰ সাব ইন্টাৰভেলছ। চিম্পসনছ নিয়ম প্ৰতিটো ইন্টাৰভেললৈ প্ৰয়োগ কৰক। আমি ইন্টিগ্ৰেলৰ মানটো পাওঁ h/3 পূৰণ f0 4 into f1 2 into f2 to fnৰ যোগফল। আহক কম্পোজিট চিম্পসনছ ৰুল ব্যৱহাৰ কৰি উদাহৰণ এটা সমাধান কৰো। আমাক দিয়া হৈছে এটা ফাংচন 1/1 plus x cube dx ইন্টাৰভেল 1 to 2ত ধৰক ইন্টাৰভেলছৰ সংখ্যা 20। আহক কম্পোজিট চিম্পসনছ ৰুলৰ কোডক চাওঁ। আমি প্ৰথমে ফাংচনটো f(a)(b)(n) পাৰামিটাৰছৰে সূচিত কৰিম। f এ আমি সমাধান কৰিব লগা ফাংচনটো বুজায়। a হৈছে ইন্টিগ্ৰেলৰ নিম্ন সীমা, b হৈছে ইন্টিগ্ৰেলৰ উচ্চ সীমা আৰু
n হৈছে ইন্টাৰভেলছৰ সংখ্যা আমি পইণ্টৰ দুটা সেট পাইছো আমি ফাংচনৰ মানটো এটা সেটৰ সৈতে পাইছো আৰু ইয়াক 2 ৰে পূৰণ কৰিছো আনটো সেটৰ সৈতে আমি মানটো পাইছো আৰু ইয়াক 4 ৰে পূৰণ কৰিছো আমি মান দুটাক যোগ কৰিছো আৰু তাক h/3 ৰে পূৰণ কৰিছো আৰু অন্তিম মানটো i ত জমা ৰাখিছো আহক কোডটো এক্সিকিউট কৰো সেভ আৰু এক্সিকিউট কৰক ফাইল simp_composite.sci প্ৰথমে মই স্ক্ৰীন খালী কৰো উদাহৰণৰ ফাংচনটো সূচিত কৰক লিখি DEFF খোলা পেৰেণ্ঠেছিছ খোলা একক ঊৰ্ধ্বকমা খোলা বৰবন্ধনী y বন্ধ বৰবন্ধনী সমান f of x বন্ধ ঊৰ্ধ্বকমা কমা খোলা ঊৰ্ধ্বকমা y সমান 1 হৰণ খোলা পেৰেণ্ঠেছিছ 1 plus x cube বন্ধ পেৰেণ্ঠেছিছ বন্ধ ঊৰ্ধ্বকমা বন্ধ পেৰেণ্ঠেছিছ এণ্টাৰ টিপক লিখক simp_composite খোলা পেৰেণ্ঠেছিছ f, 1, 2, 20 বন্ধ পেৰেণ্ঠেছিছ এণ্টাৰ টিপক উত্তৰটো কনসোলত দৰ্শিত হৈছে এতিয়া আহক কম্পোজিট মিডপইণ্ট ৰুল চাওঁ ই ডিগ্ৰী 1 বা কমৰ পলিনোমিয়েলছক ইন্টিগ্ৰেটছ কৰে ইন্টাৰভেল a, b ক এটা সমান প্ৰস্থৰ সাব ইন্টাৰভেলছলৈ বিভাজিত কৰে xi দ্বাৰা সূচিত প্ৰতিটো ইন্টাৰভেলৰ মিডপইণ্ট বিচাৰে আমি ইন্টিগ্ৰেলৰ মানসমূহৰ যোগফলটো প্ৰতিটো মিডপইণ্টত বিচাৰো আহক এই সমস্যাক কম্পোজিট মিডপইণ্ট ৰুল ব্যৱহাৰ কৰি সমাধান কৰো আমাক এটা ফাংচন দিয়া হৈছে 1 বিয়োগ x স্কোয়াৰ dx ইন্টাৰভেল 0 to 1.5 ত আমি ধৰো n সমান 20 আহক যৌগিক মিডপইণ্ট নিয়মৰ কোডক চাওঁ আমি প্ৰথমে ফাংচনটো f a b n প্যাৰামিটাৰছৰে সূচিত কৰিম f এ আমি সমাধান কৰিব লগা ফাংচনটো বুজায় a হৈছে ইন্টিগ্ৰেলৰ নিম্ন সীমা b হৈছে ইন্টিগ্ৰেলৰ উচ্চ সীমা আৰু n হৈছে ইন্টাৰভেলছৰ সংখ্যা আমি প্ৰতিটো ইন্টাৰভেলৰ মিডপইণ্ট বিচাৰো ইন্টিগ্ৰেলৰ মান প্ৰতিটো মিডপইণ্টত বিচাৰক আৰু পাছত যোগফলটো বিচাৰি তাক i ত জমা ৰাখক আহক এতিয়া উদাহৰণটো সমাধান কৰো সেভ আৰু এক্সিকিউট কৰক ফাইল mid_composite.sci মই স্ক্ৰীন খালী কৰো আমি উদাহৰণৰ ফাংচনটো সূচিত কৰিম লিখি DEFF খোলা পেৰেণ্ঠেছিছ খোলা একক ঊৰ্ধ্বকমা খোলা বৰবন্ধনী y বন্ধ বৰবন্ধনী সমান f of x বন্ধ ঊৰ্ধ্বকমা কমা খোলা ঊৰ্ধ্বকমা y সমান 1 minus x স্কোয়াৰ বন্ধ ঊৰ্ধ্বকমা বন্ধ পেৰেণ্ঠেছিছ এণ্টাৰ টিপক তেতিয়া লিখক mid_composite খোলা পেৰেণ্ঠেছিছ f, 0, 1.5, 20 বন্ধ পেৰেণ্ঠেছিছ এণ্টাৰ টিপক উত্তৰটো কনসোলত দৰ্শিত হৈছে আহক টিউটোৰিয়েলটোৰ মূল ভাৱ চাওঁ এই টিউটোৰিয়েলটোত আমি শিকিলো নিউমেৰিকেল ইন্টিগ্ৰেচনৰ বাবে সাইলেব কোড বনাবলৈ ইন্টিগ্ৰেল এটাৰ মান বিচাৰিবলৈ তলৰ লিংকত উপলব্ধ ভিডিঅটো চাওক ই স্পোকেন টিউটোৰিয়েলৰ মূল ভাৱ দৰ্শায় যদি আপোনাৰ ভাল বেণ্ডউইথ নাই আপুনি ইয়াক ডাউনলোড কৰি চাব পাৰে স্পোকেন টিউটোৰিয়েল দলে স্পোকেন টিউটোৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালা পাতে অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱাক প্ৰমাণপত্ৰ দিয়ে অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org লৈ লিখক স্পোকেন টিউটোৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংশ হয় ই নেশ্যনেল মিছন অন এডুকেশ্যনৰ সৈতে ICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত এই মিছনৰ বিষয়ে অধিক তথ্য spoken-tutorial
www.assamese.org/animict-intro উপলব্ধ। মই মৌচুম হাজৰিকা সংযোগ কৰাৰ বাবে ধন্যবাদ।